To my channel, I hope hokolu bhale asen hokolu ke mor channel swagatam janaisu. Jehetu aju video tu hobo eta recipe video, recipe u hobo and daily blog u hobo. Aji moi pasta ghore kene koi banai veg pasta, eru moi apnar majo dekham bhabisu and bahut easy recipe hoy. Apnar hokolu paribo banabole. Try kori sabo ghorte and beshi kotha nokoy let's start the video. So veg pasta banabole apnar lagibo tomato, pyaz, nahoru ada. Yad moi face bin aru green motor loisu tomato katilu pyaz aru noru ada pesto bonalu et kerahi pati loisu enekoi kerahit pani di pas enekoi boil kori lobo besi boil kori bana lage 6 to 10 minutes boil kori lobo এটা হাতত ধৰি মোবাইল ধৰি আছো মানে তাৰপিছত ভিডিও বনাইছিল হে কাৰণ অলপ ভিডিও কোৱালিটি বেয়া হল এয়া মই কেৰাহীত তেল দি পিয়াজ দিব লৈছো দুফালে দুখন কেৰাহী পাতি লৈছো এফালে পাস্তাও বইল হ'ব এনিয়ান মই ভেজিটেবল বনাই লম নহৰু আদা পেষ্ট দিব লৈছো ভালকে ভাজি লব তাৰ পিছত বিলাহিখিনিও দি দিও আপোনালো ঘৰত জি জি এভেলেবল ভেজিটেবল আছে আপোনাৰ হেতু দিব পাইব লাইক গাজৰ কেপচিকাম হেবিও দিব পাৰে মই মোৰ নাছিলে হেকানে মই নিদিলো সিম্পল বনালো মই আপোনালোকে হেকেটা দিও বনাব পাৰিব ভালকে ভাজি লব তেলত এয়া ফেজবিন আৰু গ্ৰীণ মটৰো দি দিছো লগতে ভালকৈ ভাজি লব হালধি দিছো তাৰপিছত নিমখ দিব স্বাদ অনুসাৰ ভালকৈ মিক্স কৰি ল'ব তাৰপিছত পাস্তাবোৰ মই মিক্স কৰি ল'লোঁ চব্জিবোৰ অলপ সিজাৰ পিছত পাস্তাবোৰ দি দিব তাত ভালকৈ মিক্স কৰি ল'ব ইয়াত মই চাংকি চাট মছলা দিছোঁ আপোনালোকৰ মাজত চাংকি চাট মছলা নাই যদি আপোনালোক গৰম মছলাও দিব পাৰিব তাৰপিছত মই ধনিয়া পাউডাৰ দিছোঁ ভালকৈ মিক্স কৰি ল'ব তাৰপিছত ইয়াত মই গ্ৰীণ চিলি চচ দিছোঁ
বেছি দিব নালাগে অলপ দিব কাৰণ আমিতো কাখি কাখি লৈ খামেই সেইকাৰণে মই ইয়াত অলপ দিছোঁ তাৰপিছত ইয়াত মই দিছোঁ টমেটো টমেটো কেচাপ গোটেইখিনি ভালকৈ মিক্স কৰি ল'ব চ' আমাৰ পাস্তা হ'ল এতিয়া খাবলৈ বাঢ়ি আছোঁ বহুত ইজি ৰেচিপি হয় বেছি টাইমো নালাগে 20 মিনিটছ লাগে জাষ্ট খাবলৈ বহুত ভাল হৈছিলে আপোনালোকে ট্ৰাই কৰি চাব ঘৰত চ' পাস্তা খাই হ'ল বহুত টেষ্টি আছিলে এণ্ড এতিয়া মই যাম মোৰ ছিষ্টাৰ ইনৰ ছোৱালীজনীৰ আজি বাৰ্থডে বোলে তাতে মাতিছে আমাক চ' মই তাতে কি কি খালোঁ কি কি কৰিলোঁ সৰু ক্লিপ এটা আপোনালোকৰ মাজত দেখাম ভাবিছোঁ চ' আগলৈ চাই যাওঁ ভিডিঅ'টো কেক কাটি হ'ল এতিয়া আমাক খাবলৈ দিছিলে ক্ষীৰ সেয়া হৈছে কেক বুনিয়া ভুজিয়া চালত খাবলৈ ৰাতি খানা খাব সেইকাৰণে ইয়াত মই মাছ ভাজি আছোঁ চিকেনো ময়ে বনাই আছোঁ লোকেল চিকেন জুইত জুইত বনালে টেষ্টে বেলেগ হয় নহয় জানো সেইকাৰণে বনাই আছোঁ আৰু খাবলৈও ভালে হৈছিলে ইয়াত মাংস গ্ৰেভি ইয়াত মাছৰ আঞ্জা ভাত আৰু আমৰ আচাৰ খালোঁ আৰু ভালকৈ ইয়াত ভিন্ন এটা আছিলে মোৰ আজিৰ ভিডিঅ' আই হোপ সকলোৱে চাই ভাল লাগিলে এণ্ড যদি ভাল লাগিলে প্লিজ মোৰ ভিডিঅ'বোৰ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব লাভ ইউ অল